শান্তিসুলভ দুষ্প্ৰাপ্য তোমাৰ চকু জুৰিয়ে মোৰ দুচকুৰ টোপনি কাঢ়ি নিলে। মায়া সানিলে মোৰ প্ৰতিটো অনুভৱত। দিনবোৰ তোমাৰ ভাৱনাতেই পাৰ হৈ যায়, এটিৰ পিছত আন এটি স্বপ্নৰে ৰাতিবোৰ। মাথো এখনেই ছবি, তুমি। মোৰ প্ৰতিটো ক্ষণ, প্ৰতিটো মুহূৰ্ত মাথো তুমি। কিন্তু স্বপ্নবোৰ স্বপ্নই। এফালে আশাৰ এখন হৃদয়, আনফালে কঠিন শিল সদৃশ এখন হৃদয়। এয়া স্বপ্নই নহয় জানো? প্ৰেমত নপৰালৈ ঠিকে আছিল, দিনবোৰ বহি বহি আৰু ৰাতিবোৰ নিস্তব্ধতাৰে পাৰ হৈছিল। কোনো আপত্তি নাছিল খোৱা লোৱাত, আপত্তি নাছিল অভিমান অথবা ভাল পোৱা বিষয়ত। তুমি কি ভাবিছা? তুমি কি ভাবিছা? এতিয়াও তেনেকৈ আছো। বহুত পৰিৱৰ্তন হ'ল তেতিয়া আৰু এতিয়াৰ মাজত। দিনবোৰ ৰাতি হবলৈ ধৰিলে আৰু ৰাতিৰ নিদ্ৰাহীনতাই সপোনবোৰক বহু দূৰলৈ স্থানান্তৰ কৰিলে। দিনে ৰাতিয়ে আপত্তি মাথো আপত্তি। মনত পৰে কলেজৰ কাষৰ কৰিডৰত লুকাই লাজে ভয়ে চিঠি দিয়া দিনটোলৈ। পিছে ইমান বিশেষ দিনো নাছিল তোমাৰ মনত থাকিবলৈ। নাজানো তুমি কি ভাবিছিলা বা কি ভাবা। মই একো নাজানো। জানো মাথো মই তোমাক ভাল পাওঁ। মই তোমাক ভাল পাওঁ বুলি ক'লেই জানো হৈ যায় ভাল পোৱা? কেতিয়াও নহয়। কিন্তু মই বিশ্বাস কৰোঁ মোৰ ভাল পোৱা। সেইবাবেই হয়তো ৰাতিৰ নিস্তব্ধতাত ভাহি আহে তোমাৰ ছবি আৰু কয়, শুই যোৱা, বহুত ৰাতি হ'ল।